নমস্কাৰ আমাক বহুতে সুধি আছে যে দাদা আপুনি হাঁহক কি খুৱাইছে আৰু হাঁহৰ দানাৰ খৰচ কমিবৰ বাবে আপুনি কেনেদৰে ইহঁতক দানা দিছে তো সেই বিষয়ে মই আজি আপোনালোকক ডিটেইলছত ক'ম প্ৰথমতেতো মই ৰাইচ পলিচ ব্যৱহাৰ কৰিছোঁ তাৰপাছতে চাপৰ তুঁহ এইকেইটা আপুনি ব্যৱহাৰ কৰিব লাগিব তাৰ লগতে কচু কচুটো আপুনি সৰু সৰুকৈ কাটি ৰাইচ পলিচ তুঁ চাপৰ মিক্স কৰি পেলাই ইহঁত দানা সিজাই সেইখিনি ঠাণ্ডা কৰি আপুনি ইহঁতক খাবৰ বাবে দিব পাৰে তাৰ লগতে আপুনি এই চাউলো ব্যৱহাৰ কৰিব পাৰে এই গোটেইখিনি মিক্স কৰি আপুনি দানা বনাই ইহঁতক খুৱাব পাৰে যদি এই গোটেইকেইটা বস্তু মিক্স কৰি দানা বনাই খুৱায় তেনেহ'লে কমাৰ্চিয়েল যিটো ফিড হয় সেই কমাৰ্চিয়েল ফিড দানাতকৈ ইয়াৰ খৰচটো বহু পৰিমাণে কমি যাব আৰু যদি আপুনি অকল কমাৰ্চিয়েল ফিট খুৱাই সিহঁতক ৰাখিব বিচাৰিছে তেনেহ'লে আপোনাৰ খৰচ বহুত বাঢ়ি যাব সেইবাবে আপুনি এই দানাখিনি বনাই পেলাই খুৱাব পাৰে আৰু তাৰ লগতে আপুনি ভিটামিন ৰাখিব ভিমাৰেম এটা চাইক্লিন এণ্টিবায়টিক ৰাখিব আৰু লগতে এটা ইলেক্ট্ৰকেয়াৰ ৰাখিব আপোনাৰ হাঁহখিনিৰ একো অসুবিধা নহয় একো প্ৰব্লেম নহয় বেমাৰ আজাৰৰ পৰাও বাচি থাকিব আৰু সুন্দৰভাৱে ডাঙৰ হ'ব এই হাঁহখিনি যে দেখিছে মই ৰাইচ পলিছ তুঁহ চাপৰ কচু আৰু ইয়াৰ লগতে মই দিছোঁ নেপিয়াৰ ঘাঁহ নেপিয়াৰ ঘাঁহৰ মাজে মাজে ব্যৱহাৰ কৰোঁ সিহঁতক খোৱাৰ বাবে আৰু সিহঁতে ধুনীয়াকৈ খায় আৰু বৰ্তমান ধুনীয়া এটা ৱেট আহিছে আমি কম খৰচত ইহঁতক ডাঙৰ কৰিবলৈ সক্ষম হৈছোঁ কিন্তু এই সকলোবোৰ খোৱাৰ পদ্ধতি আছে আপুনি যেনেকৈ পায় যেনেকৈ দিলে নহ'ব এটা পদ্ধতি আছে সেই পদ্ধতিৰ মাধ্যমেৰেহে আপুনি সিহঁতক দিব লাগিব কাৰণ আমি সবেই জানে যে আমি যেনেকৈ মানুহে যেনেকৈ ভাত খাওঁ ভাতৰ লগত প্ৰতিটো আইটেমছ আমি বেলেগ বেলেগ ধৰণে বনাওঁ তেনেকৈও ইহঁতৰ দানাখিনিও আমি উপযুক্তভাৱে ইহঁতি খাবৰ উপযুক্ত খাদ্য হিচাপে আমি ইহঁতক দিলেহে ইহঁতি খাব গতিকে এনেদৰে যদি আপুনি কম খৰচত দানা খুৱাব বিচাৰিছে তেনেহ'লে আপুনি এই বস্তুখিনি ব্যৱহাৰ কৰিব পাৰে যদি আপোনালোকক ডিটেইলছত ভিডিঅ' লাগে তেনেহ'লে কমেণ্ট কৰিব মই ডিটেইলছত প্ৰেক্টিকেলি মই আপোনাক বনাই আপোনালোকক বনাই মই দেখুৱাম আৰু আমাৰ দেৰগাঁও অঞ্চলৰ আশে পাশে থকা যদি কোনোবা লোকক হাস লাগে তেনেহ'লে মোৰ লগত যোগাযোগ কৰিব পাৰে মোৰ লগত হাঁহ থাকেই বছৰি বছৰৰ প্ৰতিটো মাহতেই মোৰ লগত হাঁহ থাকে গতিকে আপুনি হাঁহ মোৰ পৰা ক্ৰয় কৰিব পাৰে পুহিবৰ বাবে হওক বা খাবৰ বাবে হওক আপুনি মোৰ পৰা হাঁহ নিব পাৰে